বন্ধুসকল আজি দ্বিতীয়টো খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছো আৰু মোৰ লগত ৰৈ আছে আমাৰ শ্ৰদ্ধাৰ তুনবা ডাঙৰীয়া এতিয়া আমি আপোনাৰ পৰা জানিবলৈ বিচাৰিম যে আপুনি কোন কোন জেগাত গৈ শিকাইছনি নকৰিবা সদায় অন্য কোনোবা অনুষ্ঠান গতিকে আজি সুবিধা পাই সুধি দিছো আৰু আজি বতৰ আজি বতৰ সেইকাৰণে ঘৰত পালো লওক গতিকে যাব নোৱাৰিলো হয় কোন জেগাত চলি আছে আমাৰ সত্ৰীয়া ৰঙালৈ হয় ভাওনা ভাগ হ'ব পুৰণি গুদাম নগাওঁ অ কেতিয়া আছে আঠাইশ তাৰিখ লৈ হব কোনোবা নগাঁও দৰ্শকে যদি চাই আছে অহা আঠাইশ তাৰিখে পুৰণি গুদামত অকণমান ভাওনাখন উপভোগ কৰিব পাৰিব এতিয়া শিকোৱা কত ক'ত শিকাইছো মানে এইটোতো এটা আজি মানে ধৰক এইটো কিমান বছৰৰ পৰা চলি আহি শিকোৱা যিটো যাত্ৰা এটা দুহেজাৰ তেৰৰ পৰাই চলি আছে ওচৰৰ মই মানে বেলেগ বুলি নাভাবোগে মই নিজৰ নামঘৰ নিজৰ গাওঁ এনেকে বুলি ভাবো এ গতিকে সেইটো হিচাপত নাহেই কিন্তু তাৰ বাহিৰে মই ধেমাজি গৈছো ধেমাজিত মই ভাওনা ৰাস কৰিলোগে কৰিছো আৰু ইয়াৰ পৰা আমি ভাওনা দল লৈ পেলাই সোতৰখন ভাওনাত ধেমাজিটো কৰিছোগে তাৰপিছতে আমি গৈছো গহপুৰী গাঁও বৰিগাঁৱত তিনিবছৰ মই ভাওনাই কৰিছো ৰাসো কৰিছো দৌৰণি হিচাপে আৰু আমি অৰুণাচললৈ গৈছিলো মাজতে হয় তাতে মানে এনেকুৱা এটা কথা হয় আৰু প্ৰশিক্ষক হিচাপে বিভিন্ন জাগালৈ নিৰ্মাণ আছে আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টতো মই সেইখিনি হিচাপে নিদো সেইখিনি বহুত খিনি গৈছো নিজৰ গাঁৱৰ ঘৰ নিজৰ গাওঁ নিজৰ ঘৰ বুলি তেওঁ ধৰি লৈছে তাৰোপৰি পাঁচ ছয় জন্ম শিল্পী সমাজ হয় তেওঁলোকৰ লগতো আমি প্ৰথমে আছো তাত

মনৰ পৰা ইচ্ছা নাছিল অৱশ্যে মই বাধ্য হ'বলগীয়া হ'ল বাধ্যত পৰি মই যাবলগীয়া হ'ল যিহেতু মই ইচ্ছা কৰা নাছিলো মানে বিতৰ্ক কাৰণ কোনোবাই ফলাফল যদি ভাল হয় তাতো বিপক্ষ পাৰ্টীয়ে প্ৰতিবাদ কৰিব উপাৰ্জনটো কৰিবই গতিকে তেওঁ কিয় নাপালে সেই বিষয়টো বিশেষ জানিবলৈ নিবিচাৰে বিতৰ্কটো প্ৰথম গুচি আহে গতিকে সেইখিনি কাৰণে মানে উম ভাওনাৰ বিশ্বাস কৰাৰ দায়িত্বটো ল'বলৈ অকণমান নিজে অকণমান খোজ খাওঁ আমাৰ অতি শ্ৰদ্ধাৰ গুৰু শ্ৰী শ্ৰী শিয়ালমা সত্ৰ শ্ৰীজ্ৰী অৰুণ কুমাৰ গোস্বামীদেৱ তেখেতে মোক এইবাৰ বহুত দাবী দিলে বহুত বাধ্য কৰালে তেখেতৰ আহ দাবী মানি আমি সেই দায়িত্বভাগ গ্ৰহণ কৰিছিলো কিন্তু তাৰ আগতে কৰিছিলো ওচৰতে হওক বহুত জটিলে আমাৰ শিল্পী সকলে বিষয় বস্তুটোত তেওঁলোকে অকণমান গুৰুত্ব সহকাৰে লয় সকলোৱে জানে আজি কোনে কি ভুল কৰিছে কোনে ভাল কৈছে বেয়া কৈছে সকলোৱে জানে কিন্তু তাৰ মাজতো আগত কিছুমান অ কিছুমান প্ৰশ্ন আহি যায় নাজানি পেলাই প্ৰশ্ন কৰাটো ভাল কিন্তু জানি পেলাই যি প্ৰশ্ন কৰিব তেো উত্তৰ দি পেলাই আমি বুজাব নোৱাৰি বহুত জটিল আছে গতিকে ঠিক তেনেকুৱা মানে ভাওনা যিখিনি বিচাৰ বিচাৰৰ ক্ষেত্ৰত হয় ভাওনাৰ মানে সংলাপত প্ৰতি বহুত খিনি থাকে শুদ্ধ প্ৰশ্ন আহ যিহেতু আমাৰ বিচাৰকসকলৰ কাৰণে উপকাৰী হব যিহেতু আজি এখন প্ৰতিযোগিতাত তাত বাৰটা দল আছে বাৰটা দলৰ ভিতৰত যদি পাঁচটা দলে তেওঁলোকে অনা নাটখনৰ এটা শব্দ দাঢ়ি কমা এৰি নিদিয়াকৈ সংলাপ যথায নিক্ষেপন কৰিছে অভিনয় সুন্দৰ কৰিছে হওলে কৰি গুচি গল তাৰ পাছত অন্য দুটামান দলে অভিনয় অতি সুন্দৰ কৰিছে কিন্তু ডায়লগ এৰি গৈছে যদিহে সংলাপে যদি স্পৰ্শ নাথাকে বা সংলাপে যদি মুখস্থল নাথাকে তেওঁ অভিনয়টো ক'ৰ পৰা আহিব মোচনটো ক'ৰ পৰা আহিব তেওঁ ভলে কিবা এটা তাত সংগতি কৰিব লাগিব গতিকে ঠিক এ প্ৰতিটো দলেই সিটো দলে কি কৰিলে সিটো দলে চোৱা উচিত সিটো দলে কি কৰিলে ইটো দলো চোৱা উচিত মানে আমাৰ শিল্পীসকলে এতিয়া কি হৈছে ভাওনা কৰিছে কৰি গুচি আহিছে কিন্তু পাছখিনি দলেতো কি কৰিছে নাচাই কিন্তু হয় তেওঁলোকে ভাল কৰিছে তেওঁলোকৰ কোনো মিছ হোৱা নাছিলে গীত মাতৰ পৰা ধৰি পৰৱত প্ৰস্থানৰ পৰা ধৰি ফলৰ পৰা কোনো ভুল নাছিলে সেইটো তেওঁলোকে গম পাই আছে কিন্তু তেওঁলোকৰ পৰা পাছৰ দিনাখন কৰা দলটোৱে ভাওনা সেইখিনি সাগৰ ভাওনা বিচাৰ কৰা মানে সাগৰবোৰ গতিকে অতি জটিল ভাল হলেও বিচাৰ বস্তুতোৱে তেনেকুৱা হয় কিন্তু এটা কথা যদিও আমি গৈছো বিশেষ মানে আমি তেনেকুৱা প্ৰশ্ন অৱতাৰণা হ'ব পৰা নাই হোৱা নাই তেনেকুৱা যিহেতু ভাওনাৰ নাই কাৰণে শিল্পীয়ে তেওঁ নাপায় নিজক দুখ কৰিছে বা আমাক প্ৰশ্ন কৰিছে সেইখিনি মই বাদ দিছো কিজানি মোৰ কলমটোত মই ক'ৰবাত ভুল ৰাখি গলো নেকি ক'ৰবাত মই কোনোবা এজন ভাৱাৰ বিপৰীতে মই কিবা এটা খুত ৰাখিলো নেকি তাৰ দুখ ভাগি মই হ'ম নেকি বিন্ধি থাকে গতিকে সেইটো কাৰণে মই বিয়াত ভয় কৰো আৰু ভাওনা আহ অতি শ্ৰদ্ধাৰে অতি শ্ৰদ্ধাৰে কৰো গতিকে সেই শ্ৰদ্ধাৰ মাজত যেতিয়া নেকি ভাওনা ভাগ কৰিবলৈ যাওঁ ভয় লাগিবই ভয়টো ভয় লাগিব যে আজিকালি হেনো প্ৰায়সকল ভাৱৰীয়াই ভাওনাৰ আগত অকমান মদ্য়পান কৰে বুলি ওলাই প্ৰায়বিলাক জেগাতে নিউজতো ওলাইছে অসমীয়া সেইখনলৈ মনত পেলাই গতিকে সেই ক্ষেত্ৰত আপুনি কিবা কব নাই মই সেইটোকে কব বিচাৰিছো যিহেতু ইমান ভক্তিয়ে ভাৱ ভক্তিয়ে যদি আমি ভাওনাভাস কৰিবলৈ ওলাইছো নৱ ভক্তি তলত আমি সেৱা লৈছো সেই মুহূৰ্ত কোনত সেই ভাইৰাজনে ভাবি চাই নাচাই ঘৰত সোমাবলৈ পতবাহ সেৱা কৰি যাওঁ তেনে ক্ষেত্ৰত যেতিয়া নেকি ভাৱৰীয়া গুৰুজনাৰ সৃষ্ট অনবদ্য অৱদান যি ভাওনাই সমগ্ৰ অসমীয়া জাতিক সম্প্ৰীতি এনাজেৰে বান্ধি ৰাখিছে যি অসমীয়া জাতিক সংস্কাৰমুখে এটা পথ দেখুৱাইছে আৰু যি ভাওনাই আজি সমাজ প্ৰৱৰ্তন হৈ আছে সম্প্ৰীতিৰ দোলেৰে গতিকে তেনে ভাগ ভাওনা কৰিবলৈ যাওঁতেনে যেতিয়া নেকি তেনেকুৱা খিনি বস্তু ব্যৱহাৰ কৰিব সেইটো অত্যন্ত দুখৰ কথা হয় অত্যন্ত ভয়ৰ কথা সেইসকলে কি ভাবি কি সাহসত সেইখন গ্ৰহণ কৰিছিল নাজানো আৰু আমি আমাৰ চেনেলৰ জৰিয়তে বা আমাৰ ভিডিঅ'টোৰ জৰিয়তে আজি যিখিনি কথোপকথন চলি আছে আপোনালোকক ৰিকুৱেষ্ট জনাইছো যে কোনোবাই যদি তেনেকুৱা ধৰণৰ অপৰাধ কৰি আছে নহয় জানো অপৰাধ বুলিয়ে কৈছোঁ সেই অপৰাধ যদি পাৰে আপোনালোকে এৰি দিয়ক কাৰণ সকলোখিনি ভাওনাখন শিকাই আছে তেনেকুৱা জেগাত কেতিয়াবা আপুনি অপস্তুত হৈছে নাই কোনোবা মানুহৰ পৰা বা তেনেকুৱা জেগাত আপোনাৰ কিবা বৰবিহ লগা নিচিনা যে হয় কেতিয়াবা তেনেকুৱা কিছুমান আছেনে হৈছে এনেকুৱা মানে এতিয়া নহয় এইটো কব পাৰি নাই ক'ব পাৰি কি হয় পূৰ্বৰ যিটো ধাৰা ভাওনা ধাৰা আছিলে বৰ্তমান যেন ভাওনা ধাৰাটো সলনি হৈ গুচি গল আজি চাৰি ঘণ্টাত ভাওনাখন শেষ হৈছে আগতে সন্ধিয়া আঠটা বা নটা বজাত ভাওনা আৰম্ভ হব ৰাতিপুৱা পোহৰ হলে ভাওনা ভাগিব আৰু ভাগিব লাগিব পোহৰ হলেহে ইচ্ছা কৰিলে মই যি মন যায় তাকে চাব পাৰো আজি বোলে মোক গৰমত মই ফেনখন চলাই পেলাই মই মানে ইয়াতে চাই আছো বোলে মোৰ ঠাণ্ডা লাগিছে মই গাত হয়তো লেপফোন লৈ পেলাই টিভিটো চাব পাৰো এনেকুৱা এটা দিনত যেতিয়া নামঘৰত গৈ মোৰ ডাঙৰ কামু খাই যিজানি কিবা এটা কৰা হয় তাত ৰাইজৰ চুটি মধ্য কিবা এটা পাব লাগিব তেতিয়াহে থাকিব চাৰি ঘণ্টা সময় ৰাইজ বহি আৰু বহুতে ভাওনা বুলি হলে শ্ৰদ্ধা ভক্তিয়ে যাব তেওঁ শেষ কৰিহে আহিব কিছুমান মানুহে আকৌ সেই বস্তুটো নাই কিন্তু ভাওনা ভাগ চাবলৈ গৈছে ভাওনা ভাগ চাব লাগিব এতিয়া ভাওনা ভাগটো ভাল কৰিবই লাগিব শিল্পীসকলে গতিকে সেইটো ছুটি মুঠি কবলৈ যাওঁ তেনে আজি বৰ্তমান সময়ৰ লগত খাপ খুৱাই এইটো এটা সুন্দৰ ধাৰা চাৰি ঘণ্টা তিনি ঘন্টা চাৰি ঘণ্টা এভাগ ভাওনা শেষ হৈছে নহয় সেই ভাওনা আছিলে সেইটো সময়ত সেই সময়ত হিংস্ৰ প্ৰাণী আছিলে ৰাতিপুৱা লগে লগে হিংস্ৰ প্ৰাণী ওলাই আৰু গৰু গায়ে মানে সন্ধিয়াতে গোহালিত বান্ধ হাতত লাঠি জু এইবিলাক লৈ নাম ওলাই আহে আৰু ভাওনা একেবাৰে শেষ কৰি পোহৰ হলেহে মানে গৃহামুখি হয় গতিকে পোহৰ হবলৈ যাওঁতে যদি ৰাতি বাৰটাত ভাওনা ভাওনাখন ভাগি থাকে বা এটাত ভাগি থাকে পাছৰ সময়খিনি কি হ'ল তেনেকুৱা এটা সময় আছিলে দীঘল আছিলে পৰিৱৰ্তন আৰু নাটো ঠিক পৰিৱৰ্তন আহিছে আমাৰ চাৰি ঘণ্টাৰ ভিতৰত নাটখনক আচল তথ্যখিনি আচল শুদ্ধ বস্তু খিনি যেতিয়া উপস্থাপন হৈছে ৰাইজেও আমনি নাপায় তেওঁ আহি পেলাই আকৌ আৰাম কৰি পানীদিনাখন নিজৰ কৰ্মত ব্যস্ত হব পাৰে গতিকে ঠিক তেনেকুৱা এতিয়া সেই ধাৰাটো এতিয়া শিকাবলৈ যাওঁতে তেতিয়া পুনৰ যিটো ধাৰা সেই ধাৰাটো বহুত এৰিবলৈ বিচৰা নাই কিমান এইটো বাৰ তেৰ এনেকুৱা বাৰ তেৰ দুহেজাৰ বাৰ তেৰ অলপ গৈছিলো তেতিয়া তাত মানে উম মই বাজনা প্ৰৱেশৰ বাজনাখন দিওঁ উম তাত এজনে সিফালে মানে অকমান গুৰু দি থাকে কাৰোবাক কাৰোবাক কৈছে শব্দ হেৰি নাই গতি নাই এইবিলাক প্ৰৱেশত বা এইবিলাক বাচনত ভাৱীয়ে কেনেকে প্ৰৱেশ কৰিব তেনেকুৱা ধৰণৰ কথা গাই আছিলে তেতিয়া আমাৰ লগৰ এজনে শুনিলে শুনি পেলাই কলে যে এনেকে এজনে কিবা এটা কৈ আছে তেখেতক সুধিলো দেউতা আপুনি কিবা কৈছে নেকি কিবা ক'ব বিচাৰে নেকি কব পাৰিব আপোনাৰ লৰাই তেখেতক এনেকে এইবিনে কৰি আছিলো বোলো হয় সেইমতে মইও কৈছিলো আপুনি যিখিনি কৈছে আপুনি যিখন বাজনা কথা কৈছে ঠিক সেই বাজনাখন মোৰ মই নিজে বজাইছো সেইখনত মই নিজে প্ৰৱেশো কৰিছো হয় সেইটো আমি নাহা কৰিবলৈ যোৱা নাই কিন্তু বৰ্তমান

চাৰিখনো কব পাৰে তাৰপিছতে বাজনা খনৰ তাল মান কি আছিলে তেতিয়া তেখেতে কব নোৱাৰিলে বোলো মইও নোৱাৰো ময়ো নাজানো গতানুগতিকে চলি আছিলে পূৰ্বৰ পৰা কিন্তু ময়ো নেজানো এইটো ক্ষমা কৰিব আপোনাক সুধিছো হয় মই জানিবৰ কাৰণে সুধিছো ময়ো নাজানো মই বজাওঁ মই প্ৰৱেশ কৰিছিলো কিন্তু তাৰ তাৰ মান কি মই একো নাজানো গতিকে তাৰ পাছত কথাখিনি কোৱাত তেখেতৰ মান কি হ'ল বন্ধুসকল আহ দ্বিতীয়টো খণ্ড আমি আজি এইখিনিতে সমাপ্তি কৰিছো কিন্তু আমনি পাবলগীয়া ইয়াত একো নাই ইয়াত যথেষ্টখিনি ইণ্টাৰেষ্টিং বস্তু আছে বিভিন্ন নজনা কথা আমি জানিবলৈ পাইছো তেখেতৰ ব্য়ক্তিগত কথাও বিভিন্নটো আমাক জনাই আছে বোলকচোন আমি পিছতো খণ্ডলৈ যাওঁ